ঐ কি হৈছে ও তোমাৰ মুখখন ইমান ফুলা লুচি নিচিনা ফুলাই আছা নাই একো হোৱা নাই কিবা তো নিশ্চয় হৈছে কোৱাচোন কি হৈছে নাই ও হোৱা নাই একো কলেহে গম পাম তোমাৰ কি হৈছে কোৱাচোন আমাৰ ঘৰত চাৰি পাঁচখন গাড়ী তোমালোকৰ ঘৰত এখনো গাড়ী নাই মোক মানুহে আহে তোমাৰ গাৰ্লফ্ৰেণ্ড বুলি ক'লে আমাৰ ষ্টেটাছ তোমালোকৰ লগত অকণমানো নিমিলে এটলিষ্ট বাকী একোতো কৰিব নোৱাৰা গাড়ীখনতো ল'ব পাৰা ন হো তোমাৰ মেইন খং এইটোতহে ঠিক আছে আজি মই ঘৰত একবাৰ কম ৰবা কি কয় চাওঁ অৱশ্যে গাড়ী এখন আমাকো লাগে জানানে গাঁৱে চাৱে গ'লে গাড়ী ভাড়া কৰি গ'লে ইমান ভাড়া লয় নিজা গাড়ী এখন থাকিলে টেনশ্যনে নাই তেতিয়া তুমি এতিয়া মুখ ফুলোৱা বন্ধ কৰা ব'লা আমি ফুৰি আহোঁ ঠিক আছে ব'লা এই মোবাইলটো ইমান হেং হৈছে ইউটিউবৰ এটা ভিডিঅ' মানে অন হওঁতে আধা ঘণ্টা লাগে চলা বিৰাট অশান্তি হৈছে এই মোবাইলটোৰ লগত অ' মা মা অ' মা ঐ মোৰ মোবাইলটো বহুত হেং মাৰা হৈছে হোৱাটছআপত এটা মেছেজ যদি কাৰোবাক পঠাওঁ দহ মিনিট লাগে বিৰাট অশান্তি হৈছে এই মোবাইলটোৰ লগত অ' মা মোক অলপ পইচা দি না মোৰো অলপমান আছে মিলাই কিনে তোৰ দামী মোবাইল কিনো ৰ তোক মই এইটো মোবাইল ইয়াতে কি কৈছিলোঁ বোলে তোৰ আমাৰ ফালৰ পৰা এইটোৱে লাষ্ট মোবাইল তাৰপিছত যদি লাগে তই নিজে ইনকাম কৰি ল'ব লাগিব আমি ইয়াত দিবা নোৱাৰো তোক মোবাইল এ মা মোৰ আছে অলপ পইচা জমাই মামা সন্ধিয়া কোনোবাই এনেকৈ জমাই থৈছিলোঁ দুই হাজাৰ মান আছে তই পাৰা যদি বিশ হাজাৰ মান টকা সহায় কৰ দামী মোবাইল এটা লওঁ অ মোবাইলৰ আগে কাম কৰি লওঁ তাৰপিছত এটা নতুন মোবাইল লওঁ আমি ইয়াত তোক মোবাইল ইয়াত নাই তোক খোজাই ভুল কি আজি মই এখন ঘৰত জন্মিছিলোঁ সৰুৰ পৰাই পঢ়ে শুনে ডাঙৰ কৰি মোবাইল দিলোঁ আৰু তোক মোবাইল ইয়াতে আছোঁ মই নিউ মোবাইল স্যামসং রেডমি আর কি আছিল রিয়েলমি আয়ে সংকাল সাল দশ ঘন্টা লাগেছিল ইমান হ্যাং মোবাইলটো পাইছি এই উনিশ হাজার টাকাও মোবাইল আছিল মাই বুঝিয়ে না পাই নহয় ও দাদা ও দাদা কি হল শুন না আমার বংশ সবরে গাড়ি আছে মামা মামি হার আৰু মই যি ভাল পাওঁ তাহাৰ চাইডখন গাড়ী আছে জানা না তে মই কি কৰিম তাহাৰ গাড়ী আছে মোক কি শুনা পাইছা আমাৰে নাই জি আমাৰ নাই তে মই কি কৰিম এ মই এনে মাথা গৰম হৈছে ৰাতিপুৱাৰ পৰা কি হ'ল শুন না তই মা আহক বুজনা এখন গাড়ী ল'বা কাৰণে মোক চবে লাজ দিয়ে জানা না মোৰ লগৰ আপিটোৱে আজি গাড়ী লৈছি পাগলা হৈছা এ মায়েৰে ৰাতিপুৱাৰ পৰা এটা ভাবি আছো অ মা মোৰ এইটো মোবাইল হেং মাৰে হেং মাৰে হেং মাৰে তথাপিতো মাই মোবাইল এটা নেদে মোক আটা ভাৰি আছো মই হোৱাটছআপত মেছেজ এটা যাতে পাঁচ মিনিট লাগে গম পাই ইউটিউবৰ ভিডিঅ' এটা ৰখি থাকিব লাগিব এনেকে ইমান অশান্তি পাই আছো মোবাইলটোৰ কাৰণে তই মোবাইলটো পিছতো ল'ব পাৰবি এতিয়া মোবাইলটো নল'লি গাড়ী ল'লি কিন্তু বঢ়িয়া হ'ব শুন না তই মাক তেল মাৰ তোৰ কথা মায়ে শুনে মাক তই তেল মাৰিলি মায়ে তেতিয়া দুটাক ক'ব দুটাই তেতিয়াহে ল'ব বল না মোক গাড়ী যদি নলওঁ ন মই কিন্তু এখন ঘৰতে নাথাকিম মই আকৌ নৰো মাক ক'বা ৰাতিপুৱা কৈ মই গালি খাইছো মা ফায়াৰ হৈ আছে শুন না আমি দুয়ে তেল মাৰো বল না দুয়ো মিলি কবি নেকি গাড়ী খান অলপ ভালো অবশ্যে দে তে মোবাইলটো পিছতে ল'ম বলচোন মাক তেল মাৰো কি কৰে চাও মা ও মা কি হলে দৌৰে আজি ইমান মৰম যে ও মা তই তো জানাই আমাৰ বংশ সবৰে গাড়ী আছে মামা মামি হাৰ আছে খুৰা খুৰী হাৰ আছে আৰু মাইনা এটা ল'ৰা ভাল পাইছে আমি গমে পাওঁ সেই ল'ৰাটোৰ চাৰিখন গাড়ী আছে মায়েৰে শিলৰ মূৰ্তি হয় একো বুজি নাপই তাত এটা কাম কৰিব লাগিছিল গছৰ আগত যাওঁ যদি কলো হয় আম এটা দিয়া বুলি গছডালি আমাৰ দুখ পইতে আম এটা পেলাই দিলে গৈ এইটোক কৈ একো লাভ নাই গাড়ী ৰাখা নকৰ অ তই নিজে ইনকাম কৰি ল'লিচোন মই তেতিয়াহে কম গাড়ী ল'বি নে নাৰাখো
যা তই ইনকাম কৰি তই লনি হি ইনকাম কৰি হি ল ভালে হ'ব আমাৰ বেছি বস্তু হ'ব আমি নৰু আৰ ও দুটা তোক এটা কথা কব লাগা আছিলে কি কথা এ ৰাতিং কৈ কব ৰ অ দাদা দাদা ও ও দুটা আমাৰ বংশ সবৰে গাড়ী আছে ইটা আমাকো এখন গাড়ী লাগে গাঁৱত গেলি ইমান টাকা ভাড়া ভৰি ভৰি যাব লাগে ইমান পইচা দি থাকা মোৰ সহ্য নহয় আমাকো এখন গাড়ী লাগে মই চলাই শিকি মই তহঁতক গাঁৱে চাই লৈ যাম এ মোৰ তো পইচা পাতি নাই যা এ সবে একে মানে নাজনো একলা গাড়ী এখন লাগবই মোৰ বিৰাট লাজ লাগে লগৰ চলিৰ আগত মই কি কৰিব লাগে তো গাড়ী এখন কিনি দিব লাগব যিকোনো প্ৰকাৰে মোৰ হাতত মাত্ৰ 2,00,000 টকাহে আছে 2,00,000 টকা আছে তে সেইটোৱে দি ছেকেণ্ড হেণ্ড ভাল গাড়ী পাই যাম নহয় 2,00,000 টকাত সেইটো দি পইচা হৈ যাব মই গাড়ী মেনেজ কৰি আছো তই 2,00,000 টকাটো দিবি তে লবি লবি যা হয় নেকি তে মই আজিৰ পৰা গাড়ী বিচাৰি আৰম্ভ কৰোঁ এ আমি ছাকচেছ বল দেউতাই 2,00,000 বাজেট দিছি 2,00,000 যিমান কমত পাৰি মই চাই আছো গাড়ী শুন কবা যদি ছেকেণ্ড হেণ্ড গাড়ী খবৰ পাওঁ মোক জনাবি ঠিক আছে মই যদি ছেকেণ্ড হেণ্ড গাড়ী পাওঁ তোক লগে লগে জনাবি দে মই যাওঁ এতিয়া আৰু অলপ বিচাৰি ঠিক আছে হ'ব যা আরে তোক মই আকাশত তরার কথা কোৱা নাই তো এখন গাড়ির কথা কৈছো ছেকেণ্ড হেণ্ড তো বুঝি নাপায় কিয়া ভাই কিবাকে মেনেজ কর তো সিদিনা কিন্তু গকুলক গাড়িখান কিনি দিলি ছেকেণ্ড হেণ্ড যে মোক নরা হৈছা আরে মোক দেউতাই পইচা দিয়েছে ভাই 2,00,000 টাকা দিয়েছে গাড়ি এখন লবা প্লিজ কিবাকে চা না গাড়ি এখন যিমান সোনকাল পারা জনাবি কত পাম মই ছেকেণ্ড হেণ্ড গাড়ি এক্সকিউজ মি গাড়ি লাগে নেকি ও লাগিছিল ঠিক আছে মোৰ মামার গাড়ি এখন আছে তেওঁ চাই দিব পাৰিব আপুনি ইয়াতে ৰখকচোন মই 2 মিনিটত আহি আছোঁ জলদি জলদি হ'ব দিয়ক বোলে মোক সোনকালে গাড়ী এখন লাগে হেল্ল' হালৈদা কওঁ আপুনি ক'ত আছিল মই ঘৰতে আছোঁ আচ্ছা আপোনাৰ যে চুৰি গাড়ীখন আছিল তাৰে কাৰণে এটা মক্কেল পাইছোঁ গম পাইছেনে হয় নেকি আপোনাক পাৰ ডে 500 টকাকে দিম তাক কিবা কৰি ফচাই দিব লাগে খালি আচ্ছা ঠিক আছে লৈ আহ আৰু আপুনি মোৰ মামাৰ এক্টিং কৰিব লাগিব ঠিক আছে ঠিক আছে ঠিক আছে ঠিক আছে দিয়ক হস্পিটেলত নিউ তাতে থৈ পেলে লগে লগে আহি আৰু ডিউটি হগাৰ পিছত মই ঘৰত গুচি আহো এইখিনিয়ে গাড়ীখন কিন্তু তোমাৰ যদি তুমি লোৱা ভাল গাড়ী পাবা মোটামুটি লগৰ মোৰ 10-12 বছৰ হ'ল কিন্তু খুব কমে চলা যায় গাড়ীখন খুব সুন্দৰ হৈ আছে এতিয়া পাৰিলে মই কম দামতো দি দিম তোমাক হয় নেকি কিমানত দিব মোটামুটি 1,50,000 টকা হ'লে মই দি দিম 1,00,000 টকা ষ্টাৰ্ট কৰো ন বা একবাৰতে ষ্টাৰ্ট হৈছে গাড়ীখন কৈছোঁ দেখো মই খালি কি হস্পিটেলত নিওঁ আৰু আনি ঘৰত থওঁ গতিকে ভাগিনক কৈ দিলে হ'ল আৰু টকা পইচাটো ভাগিনৰ হাতত দিলে হ'ল গতিকে মই পাই যাম পিছে আপোনাৰ ঘৰটো ক'ত মোৰ ঘৰ বহুত দূৰত মই খালি গাড়ীখন ইয়াত তোমালোকক দেখাব আনিছোঁ গাড়ীখন বঢ়িয়া দিয়ক একবাৰতে ষ্টাৰ্ট হৈছে মানে গাড়ীত একো প্ৰব্লেমে নাই মোৰ বিৰাট পচন্দ হৈছে গাড়ীখন ঠিক আছে দিয়ক মই তেওঁৰ লগত কথা পাতি ল'ম ন মূৰ্তি আহিয়ে বনাই দেখোন হে ঠিক আছে ভাল লাগিল লগ পাই আৰু গাড়ীখন মোৰে আৰু আজিৰ পৰা কিন্তু বেলেগক নেটবৰ্ক ঠিক আছে কথা দিছোঁ কথাই মোৰ দিয়ক দিয়ক ধুনীয়া গাড়ী ঠিক আছে দিয়ক দাদা এখন গাড়ী চাইছে জানা
ইমান ধুনিয়া ইমান মৰম লগা মোক ফটো দেখাইছে বহুত ভাল লাগিছে দেখিলে বহু বহু লাগে জানানে কিন্তু গাড়ীখন ছেকেণ্ড হেণ্ড ছেকেণ্ড হেণ্ড গাড়ী ছেকেণ্ড হেণ্ড গাড়ী ল'বা আরে নতুন লোয়া না কিবা হেল্প লাগে মই করিম ন না লাগে হব গাড়িখন বহুত কম দামত পাইছো 1.5 লাখ টাকা 1.5 লাখ টাকা ইমান ধুনিয়া গাড়ি পাম নেকি বহুত ধুনিয়া গাড়ি হয় এখন ঠিক আছে বাৰু মোৰ একো কবলগীয়া নাই খালি জানা মানুহ এটা লৈ গলে হল গাড়িখন ভালকে চাই চিন্তি ল'লে হল একো প্ৰব্লেম নাই গাড়িখন একবাৰতে ষ্টাৰ্ট হৈছে আৰু বঢ়িয়া গাড়ী হয় আমাৰ দাদাৰ পুৰা পচন্দ হৈছে এতিয়া সেইখনে ল'ব দিয়া দিয়া ঠিক আছে দিয়া ও বাবা তোমাক নিজৰ ল'ৰা বুলি ভাবি গাড়ীখন কিনবা ওলছো তুমি যাতে আমাক নঠগ আপুনি চিন্তাই নকৰিব গাড়ী একদম ফিনফিনিয়া হৈ আছে মাত্ৰ মামাই দেৱেৰি ডক্টৰত নিয়ে আৰু ডক্টৰ পৰা আহে বেলেগ একো নাই আপুনি চিন্তাই নকৰিব খালি মামাই ডক্টৰত যায় আৰু ডক্টৰৰ পৰা আহে ইঞ্জিন চিঞ্জিন ঠিকে আছে 100% ঠিক আছে কিন্তু বেয়া হলে আমাক ৰিটাৰ্ণ দিব লাগিব তুমি চিন্তা নকৰিব বেয়া হোৱাৰ প্ৰশ্নই নুঠে একো চিন্তাই নকৰিব চব কৰি বারে বারে ফোন কর গাড়ি মোক আজি লাগবো র মই গা তো ধুই আর ফোন মারি র গধূলিটো হলে তেনেহলে মই ঘৰতে যাওঁ দে মোক গাড়ীখন আহিলে ফোন কৰি দিবি দে আৰু শুন পাৰ্টি খাব নাপাহৰিবি আমাৰ গাড়ীখন লওঁতে পাৰ্টি দিছিলো দিম যা ফাৰ্ষ্টতে গাড়ীখন আহক ৰচোন দে পিছে দে মা তেজক পানী কৰা পইচা কেইটা খালাক নিৰ্বংশ হয় বাৰ বাৰ কৈছিলো নালগে আমাক গাড়ী কি বিচপাইছা নালগে মোক বিচপা তুমি কোৱাটোৰ কাৰণে হৈছি এই পইচা কেইটা নহ'লে মোৰ বেংকত থাকিলো শেষ কৰিলি না দেখোন দিব যা খাবি চালা মাহঁতৰ ভিতৰত গুণগুণে গালি পাৰি আছে চব মৰে ভুল মানুহক আচলতে বিশ্বাস কৰবাই নালাগে মোৰ যিদিনা কিহে কামৰিছিল তাক বিশ্বাস কৰি ল'লো গাড়ীখনো পচন্দ হ'ল আপুনি সিদিনাই গাড়ীখন দিয়া কথা কিন্তু আপুনি মোবাইলটো অফ কৰি থৈছে 3 দিন হল আৰে মই গাড়ী গেৰেজত দিছিলো গেৰেজত গাড়ী ঠিক কৰাৰ কাৰণে তোমাৰ অসুবিধা নহওক বুলিয়ে মই গেৰেজত দিছো গাড়ী সেইবিলাক বাদ দিয়া মই গাড়ী লৈ আহিছো তোমাক প্ৰথমবাৰ যত লগ পাইছিলো তালৈকে তুমি আহি যোৱা আৰু বাকী যিখিনি পইচা পেণ্ডিং আছে সেইখিনি লৈ আহিবা মই ৰখি আছো ইয়াতে আহা জলদি গৈ আছো দিয়ক যি কি নহওক ভগৱান হেৰি কি হলে যে তুমি মোৰ প্ৰাৰ্থনাটো শুনিলা থেংক ইউ মাহঁতক গুড নিউজটো দিয়ে অ' মা মা
কিন্তু মা এটা প্ৰবলেম হল নহয় কি হে গাড়ীখন এই ৰাস্তাৰ হেতু পাৰে থৈছি মই যি চলাব নাজানো মই এক মাতি দে ফোন কৰি মাত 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 দাদা আহিলো দিয়ক চাবি আনিছে গাড়ী এপাত চাবি বাপৰে থেংক ইউ দাদা আপুনি মাক বেয়া চাই পাই নাথাকব দিয়ক মায়ে অলপমান খং উঠিছিল কাৰণে আপোনাক অলপ বেয়াকৈ ক'লে বাৰু বহুত বেয়া হৈছে কিন্তু আপুনি যে গাড়ীখন দি আপোনাৰ যে এখন জীৱা তাৰে প্ৰমাণ দিলে সেইকাৰণে ভাল লাগিল বাকী দাদা এটা কথাত বেয়া পালোঁ আপুনিতো কৈছিল গাড়ীৰ খুট খাট কাম কৰোৱা বুলি গাড়ীৰ দুখন চিট ক'ৰবাত নিগনি কুটিছিল সেনেকৈয়ে আছেচোন ফুটা হ'ল তোমাৰ মায়ে সময় নকত দিছে তথাপিও মই গাড়ী বাকীখিনি চব খিনখিনিয়া কৰি দিছোঁ চলাই টেষ্ট ড্ৰাইভ এটা লৈছোঁ হ'ব বাৰু মইতো চলাব নাজানোৱে এও আমাৰ হ'বলগীয়া হয় এও চাৰি পাঁচখন গাড়ী আছে তই এও চলাব দাদা গাড়ীটো মই চাইছোঁ কোনো প্ৰব্লেম নাই আপুনি যাব পাৰে ভালকৈ চলাবা ঠিক আছে হ'ব বাকী পইচাখিনি জিপে কৰি দি আছোঁ আচ্ছা ঠিক আছে দে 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 চব গাড়ীখন কেনেকুৱা কি চাব লাগে আজিহে মোৰ গাড়ীখন নিজা নিজা লাগছি মজা লাগছি দে গাড়ীখন অ' বাইনা তোৰ কেনে লাগছে গাড়ীখন মোৰ এটা বঢ়িয়া লাগছি একদম বহুত ভাল লাগছি আইঅ কি ধুনীয়া এচিৰ হাৱা এও কিন্তু বঢ়িয়া গাড়ী চলিছি দে বাইনা জানে বাবু এই পইচাটো লচোন হে আমাৰ গাড়ীখন কিনা কাৰণে চবে মিঠাই খাং খুজি আছে কেইটামান মিঠাই লৈ আহিবা আমাৰ এই বাবাকো লৈ যা অ টিংকু টিংকু ৰবচোন এশ টকাত মিঠাই অলপ কম হলি তোমাৰ তাৰ পাই দিবা কিয় মা এওঁৰ লগত কেইটামান মিঠাই লৈ আৰু গাড়ীখন শিকবি তই আমাৰ এক অলপ ষ্টিয়াৰিংটো ধৰা শিকাবা দিয়ক হ'ব দিয়ক তিনিদিনত শিকিবা গাড়ী বলা গাড়ীৰ বডিটো চাই ল'লে নহ'ব ভিতৰৰ পাছবিলাক গোটেই বেয়াছো মই জানা মানুহ এটাও নিনিলো বহুত দিগদাৰত কৰিলো তই তাক ফোন কৰিছো মোবাইলটো চুইচ অফ কি কৰা যায় গাড়ীখনক লৈ বহুত ডাঙৰ বিপদত কৰিলোঁ 60,000 টকাৰ কথা কৈছি ইঞ্জিনৰ বোলে প্ৰব্লেম আছে অলপ গাড়ীৰ এতিয়া ৰূপ ধৰি পানী খাই থাকা এতিয়া উপায় নাই আৰু হেৰি তোমাৰ গাড়ীখন ক'ত থৈছো মোৰ গাড়ীখন আছে আগত আছে হয় নেকি ব'লা তোমাৰ গাড়ী কিনি যায় ব'লা নতুন মানে পুৰণা গাড়ী ল'বা গৈছি তাতে কিবা এটা হেৰি হ'লেও বুজি নাপায় নতুন মানে নতুন গাড়ী ল'বা লাগে কিবা বেয়া হ'লে কিনকে জানিব প্ৰভু চালা সিদিনা ভাল কৰি আনিছিলো গাড়ীখন আৰু বা কি প্ৰব্লেম হ'ল জামেলাত পৰি যাওঁ দে মই মায়ে শুনিলে কথা খাব মোক গাড়ীখন আকৌ বন্ধ হ'ল মই শিকা শিকিছিলোহে মাত্ৰ পাৰা হ'ল লগে লগে শুনি লাগিল কিবা হৈছে এইগিলাখন গোটেই গৰম এইগিলা খুলিলে আৰু যত বত হ'ব গেৰেজতে লৈ যাওঁ ভাল ঐ ঐ ক'ত যা এই গাড়ীখন গেৰেজত চাই হ'ল ৰ ভাল হ'ল না হ'ল নাই শান্তি নাই চবে বকি বকি শেষ কৰলা গাড়ীখন ভাল কৰোঁতে ভাল কৰোঁতে এতিয়া 1,00,000 ওপৰত পৰি যায়
এটা কি করিম বলে ভাবি আস ইমান টাকা কত পাবা? এ তাকে তো, এই অসুরো মানুহ গোটা হাঁহি আছে, সদায় মেকানিক চাহে সদায় মেকানিক চাহে ভাল কৰিবা, কি কৰিবা ই কি ভাবছি মই নাজানো। এটা কাম কৰা, গাড়ীখন তাৰ বিক্ৰী কৰিবা এটা, কাৰণ ইমান হেডেক ল'লে কি হ'ব, ভাল কাষ্টমাৰ এটা চাই গাড়ীখন বিক্ৰী কৰি দিবা। অ সেইটো কৰাই ভাল হ'ব। ও দাদা, এনেকে চকুৰ আগত চাই থাকবা নোৱাৰি, কি কৰব, গাড়ীখন যদি বিকে কওক কাষ্টমাৰ এটা চাব লাগিব, মক্কেল বনাই হ'লেও বিকবা লাগিব। অহা, গাড়ীখনে পংগু কৰি ফেললাক, মাইনাৰ বিয়াৰো আধা টকা সোমাই দিলাক গাড়ীখনত, এতিয়া উপায় নহয়। ডেৰ লাখ টাকাত কিনলো কি হ'ল, ভাল কৰাতে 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 আঢ়ৈ লাখমান টকা গেল। আৰু এনেকে চাই থাকবা নোৱাৰি, এটা কাম কৰা, কাষ্টমাৰ এটাই চোৱা, গাড়ীখন বিক্ৰী কৰি দিম, যাওঁ মৰম কৰি লাভ নাই। মৰম কৰিছিলো গাড়ীখন দেখাত ভাল ধুনীয়া, কিন্তু দেখাত ভাল হলি কি হ'ব, ভিতৰ ভাগ যে বেয়া তাৰ। গাড়ীখন তো আপনি চালাকে, হেনা গাড়ী এক লাখ টাকাত দিয়েছো আপনাক, গম পাইছি, এক লাখ টাকাত আপনি গাড়ী পাব নেকি আজির দিনত? কি ধুনীয়া গাড়ী, হয়নে ভাই? অ মস্ত ভাল আমার গাড়ীখান, আমার গাড়ীখান বেচা কথা নাছিল, পয়সার অভাব দে বেছি। বাইরে রং সং ভিতরে কাওয়া ভেদালি হয়ে গেছি, এখন জাম্পো দি দিব আপনাদের। আমার গাড়ি খিনকে কবাইছি জাম্পোর কথা, আপনার সেইটা চকু নহয় আমরা। এক লাখ কৈছিলো, বিশ হাজাৰ এটা কমাই দিব, যাওক আশী হাজাৰ টকা দি দিম আপোনাক। দাম কমত নাদাম মই, মোক এক লাখে লাগবো। তাতে যে জামটো আছে দেখছ না, তাতে তুমি দিবা, বেলেগৰ কাৰণে তুমি সেই মাথা মাৰি লাভ নাই। কি কাষ্টমাৰ আনিলে তই? মই আনা নাই, এই যাওঁৰে আনিছি। ইমান দেরি হল, ই দিব আহিয়ে নাপলা, গাড়িখানত বা কিমান পয়সা পাই এটা মোর চিন্তাই হয়ে গেছি। ও আইবালি তোর ও ভাঙা ধুরি গেল, খুশকারি গাড়ি দিয়ে এলুতে ডেম্পোর গাড়িখান। কিমান পয়সা পালি? 15,200। ইমান কলো ডেম্পোর মান তোক যে খুড়া অলপ বাড়ে দক বাড়ে দক, এক টাকাও না বাড়ালা। এ ভগবান, আড়াই লাখ টাকা ভরি হইতা তো ইমানে পয়সা পালি? এ মা, এটা কাম করু দে। কি হে মা, মই ভাবছো মানুহটো মানে মোক অনলাইন কৰি দিছে পইচাটো, সেই পইচাটো দি মই এটা ভাল মোবাইল লওঁ। আৰু বস্তু খুজিবিচোন, দৌৰে মাইনকে হাৰা ভাঙিম মই। ইমান কাণৰ কাষত আটা মাৰিব লাগে নেকি? খালা হ'লেচোন আৰু মেডিকেলত পইচা যাব, দি আছো দে জিপে কৰি। হাই গাইজ, তো এই ভিডিওটো আমি কাকো উদ্দেশ্য কৰি বনোৱা নাই, এই ভিডিওটো জাষ্ট ফৰ ফানৰ কাৰণে বনালোঁ, কেৱল আপোনালোকৰ মনোৰঞ্জনৰ কাৰণে। আৰু ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে, ভিডিঅ'টো লাইক কৰক, ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক, আৰু এতিয়ালৈকে যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই পটাপট ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু ভিডিঅ'টো চাই ভাল লাগিলেও কমেণ্ট কৰক, বেয়া লাগিলেও কমেণ্ট কৰক।